কবি অলকেশ কলিতাৰ কবিতা তেজ। বগলীজাকে উৰা মাৰি সন্ধিয়া নমাইছে, খিৰিকী মুখৰ টেবুলখনত খৰুচটো ফাটি হেঙুলীয়া পোহৰ বিয়পিছে। মোবাইলত বাজি থকা গান, কিনকিনীয়া বৰষুণৰ কোমল শব্দ, চাহৰ গৰম কাপটোত ওঠ লগাই স্মৃতিবোৰৰ ৰীল কৰিছে। অতীতৰ সহিব নোৱাৰা চিঞৰত মই ক'ত হেৰাইছো, নিশব্দই সন্ধিয়াৰ বুকুত কাৰ উশাহ অনুভৱ কৰিছো। দূৰৈৰ পৰা ভাহি অহা হেজাৰ কোলাহলত কাক বিচাৰিছো, অস্পষ্ট ছবিৰ আঁৰত নে জলৰাশিৰ ঢৌ খেলা প্ৰতিচ্ছবি। অবিৰতভাৱে বাজি থকা গানটোত তোমাক বিচাৰিছো। লহৰে লহৰে গাইছো, নাচিছো, সুখী মই আজি নিজকে পাহৰিছো। লাহে লাহে বাঢ়ি অহা এন্ধাৰত কোনোবাই আহি মাতিছেহি, ঐ এন্ধাৰ নামিছে, খিৰিকীখন জপাই দে। সময় কাৰো বাবে নৰয়, যাবলৈ দে। এন্ধাৰ গুচাবলৈ কৃত্ৰিম লাইটটো জ্বলাই লৈছো। তাইৰ ৰোকা কপালত সানি দিয়া তেজ কাৰ বাৰু?